নমস্তে ফ্ৰেণ্ডছ নাইনথ ফেভ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইণ্ডিয়াৰ মিনিষ্ট্ৰি অৱ মাইণ্ডছে এই প্ৰেছ বিজ্ঞপ্তি জাৰি কৰে যাক শুনি ব্যক্তি বিশেষে ইলন মাস্কক দেশলৈ ইনভাইট পৰ্যন্ত কৰি পেলালে দৰাচলতে তেওঁলোকে এনাউঞ্চ কৰিলে যে জম্মু কাশ্মীৰত ৰিয়াচী ডিষ্ট্ৰিক্টত অলম ছিক্সটি লাখ টন লিথিয়াম আৱিষ্কাৰ কৰিলে লিথিয়ামক আজিৰ দিনত হোৱাইট গ'ল বুলি কোৱা হয় স্মাৰ্টফোনৰ বেটেৰীৰ পৰা ইলেক্ট্ৰিক কাৰচত থকা য'ত য'ত লিথিয়াম বেটেৰী ইস্তেমাল কৰা হয় আজিৰ দিনত লিথিয়ামৰ এক ভেলুয়েবল ৰিচৰ্চেছ হয় এই এষ্টিমেট একৰ্ডিং যদি ৱৰ্ল্ড ৱাইড লিথিয়াম ৰিজাৰ্ভৰ ওপৰত ষ্টাডি কৰা হয় নাম্বাৰ ৱাইজ তেন্তে চিল্লী নম্বৰ ওৱান স্পট উইথ নাইন পইণ্ট টু মিলিয়ন টনছ ৰিজাৰ্ভ ছেকেণ্ড পজিশ্যন অষ্ট্ৰেলিয়াৰ ফাইভ পইণ্ট ছেভেন মিলিয়ন টন্ছ উইথ ইণ্ডিয়াছ ফাইভ পইণ্ট নাইন মিলিয়ন টনছ ৰিজাৰ্ভছ অৱ লিথিয়াম পিকচাৰ ইজ ক্লিয়াৰ দে ছেকেণ্ড স্পট মতলব ইণ্ডিয়াৰ জেকপ'ত লাগি গ'ল ফৰ চিয়'ৰ যিদৰে গ'ল্ফ কাণ্ট্রিজ ৰিচ হ'ল অইল ডিছক'ভাৰীৰ বাবে ত' এক বিশাল লিথিয়াম ভাণ্ডাৰৰ আৱিষ্কাৰৰ ফলত আমাৰ ইণ্ডিয়া যি ওৱান অৱ দ্য ৰিচেষ্ট কাণ্ট্রী হ'ব তাত ডিমত থাকিব নালাগে উইডাউট এনি ডাউট আজিৰ দিনত অইলতকৈ লিথিয়ামৰ ডিমাণ্ড অধিক আমাৰ মোবাইল ফোন ইলেক্ট্ৰিক ভেহিকল ইত্যাদিত লিথিয়াম আনকি লেপটপতো ইস্তেমেল কৰা হয় কিয়নো পূৰ্বৰ লিড এচিড বিত্তিতকৈ লিথিয়ামৰ বেটেৰীৰ লাইফ স্পেন টেন টাইমছ লংগাৰ এণ্ড হায়াৰ এণ্ড লাইটাৰ এজৱেল এণ্ড এফিচিয়েঞ্চি অধিক সেয়েহে পাৱাৰ গ্ৰীডত যি আমাক ইলেক্ট্ৰিচিটি প্ৰদান কৰে লিথিয়াম ইউজ কৰা হয় ইণ্ডিয়াই পাৰ ইয়েৰ এইট থাউজেণ্ড ক্ৰ'ৰ ৱৰ্থ এইট্টি এইট বিলিয়ন অৱ লিথিয়াম বেটেৰী ওৱান ছেভেণ্টি ক্ৰ'ৰ্ছ অৱ লিথিয়াম মেটেৰিয়েল ইম্প'ৰ্ট কৰে টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱানত আৰু জি গ্ল'বেল লিথিয়াম মাৰ্কেট ট'টেল ভেলুত আছিল ছিক্সটি থাউজেণ্ড ক্ৰ'ৰ্ছ আৰু প্ৰজেক্ট কৰা হয় টু থাউজেণ্ড টুৱেণ্টি এইটত ইয়াৰ ভেলু হ'বগৈ ওৱান পইণ্ট থ্ৰী লাখ ক্ৰ'ৰ ক্ৰছ কৰিবগৈ যি যিদৰে ব্যক্তি বিশেষে পেট্ৰল আৰু ডিজেলৰ পৰিৱৰ্তে ইলেক্ট্ৰিক ভেহিকলছ বাই কৰিব সেইদৰে ছ'লাৰ এণ্ড উইণ্ড এনাৰ্জী কনজিউম বৃদ্ধি হ'ব জম্মু কাশ্মীৰত যি লিথিয়াম ৰিজাৰ্ভ ডিছক'ভাৰী হৈছে ইয়াক ইয়াক ইনফাৰেট ৰিচ'ৰ্চেছ কেটেগৰীত ৰখা হৈছে মাত্ৰ দুবছৰৰ পূৰ্বে টু থাউজেণ্ড টুৱেণ্টি টুত কৰ্ণাটক ওৱান থাউজেণ্ড ছিক্স হাণ্ড্ৰেড টনছ লিথিয়াম পোৱা গৈছিল গতিকে গ্ল'বেলী যদি কম্পেয়াৰ কৰোঁ তেন্তে বিশ্বৰ সবাতকৈ লিথিয়াম মাত্ৰ তিনিখন চাউথ আমেৰিকান কাণ্ট্রিজত পোৱা যায় সেয়া চিল্লি আৰ্জেণ্টিনা এণ্ড বলিভিয়া ইন দ্য আদাৰ হেণ্ড চাইনা নম্বৰ ওৱান প্লেয়াৰ হয় লিথিয়ামযুক্ত বেটেৰী প্ৰডিউচ কৰাত বিশ্বত ছেভেণ্টি ফাইভ পাৰ্চেণ্ট অধিক লিথিয়াম আয়ন বেটেৰী চাইনাত মেনুফেকচাৰ কৰা হয় একৰ্ডিং টু এ ৰি ৰিচেণ্ট ষ্টাডি বাই এন ইণ্টাৰনেশ্যনেল এনাৰ্জি এজেঞ্চি চাইনা কণ্ট্ৰলছ ম'ৰ দেন ফিফটি এইট পাৰ্চেণ্ট লিথিয়াম প্ৰচেচিং গ্ল'বেলী অষ্ট্ৰেলিয়া আকৌ লিথিয়াম এক্সট্ৰেকশ্যনত ফিফটি টু পাৰ্চেণ্ট এতিয়া ইণ্টাৰেষ্টিং ফেক্ট হ'ল চাইনাত বেছি লিথিয়াম পোৱা নাযায় কিন্তু গতিকে চাইনাই অধিক ফ'কাছ কৰে এনে ইণ্ডাষ্ট্ৰি ডেভেলপ কৰিবলৈ নাও অভিয়াছলি লিথিয়াম মাইনিং কৰোঁতে ভাৰী ভৰকম এনভাইৰমেণ্টেল কষ্ট পৰে যে পানী চইল এণ্ড এয়াৰ পলিউচন হয় অধিক লিথিয়াম এক্সট্ৰেক্ট প্ৰচেচিঙত অধিক পানীৰ কনজিউম হয় এক টন লিথিয়াম প্ৰচেচিঙত টু পইণ্ট টু মিলিয়ন লিটাৰ ৱাটাৰ প্ৰয়োজন হয় এয়াই ইমান গেলন ৱাটাৰ যাক সহজেৰে বুজাওঁ এখন অলিম্পিক চাইজ ছুইমিং পুলত থাকে যেনেদৰে গল্ফ কাণ্ট্ৰিজ নৰৱে অষ্ট্ৰেলিয়া সৰু সৰু বটছোৱানা এণ্ড ৰৱাণ্ডা যাৰ ভাগ্য উদয় হ'ল তাৰ পৰিৱৰ্তে নেচাৰেল ৰিচ'ৰ্ছেৰে ভৰ্তি দি যিনে নেডাৰলেণ্ড কংগো আৰু বলিবিয়াৰ বাবেই এক কর্ছ অৰ্থাৎ অভিহাপ লগা দি লাগিল অৰ্থাৎ ৰিভাৰ্চহহে দেখা গ'ল এইবিলাক কাণ্ট্রিত উচিত ব্যৱহাৰ আৰু প্ৰপাৰ মেনেজমেণ্টৰ অভাৱৰ বাবে এইবিলাক দেশত আকৌ উল্টাহেই হ'ল নেডাৰলেণ্ডৰ যদি এক্সাম্পল দিওঁ গল্ফ কাণ্ট্ৰিছৰ দৰে ৰিচ হ'ব লাগিছিল কিন্তু নোহোৱাৰ বাবেই নাম দিয়া হ'ল ডাচ ডিচিছ বা ৰিচ'ৰ্ছ কার্ছ বুলিও কোৱা হয় নাইণ্টিন চেভেণ্টি চেভেনত দ্য ইকনমিক্সে প্রথমবাৰৰ বাবে ডাচ ডিচিছ ফ্ৰেছ ইউজ কৰিছিল নেডাৰলেণ্ডৰ কেছ বুজাবলৈ একচুৱেলি হ'ল কি নাইনটিন ফিফটি নাইনত নেডাৰলেণ্ডত ভাৰী ভৰকম গেছ ৰিজাৰ্ভছ পোৱা গ'ল লগালগ লাগি গ'ল নেচাৰেল গেছ এক্সপ'ৰ্ট কৰাত আৰু দেশৰ ইকনমি বহুত লাভান্বিত হ'ল কিন্তু বিছ বছৰৰ পইচা ইনভেষ্টমেণ্ট কম হ'ল ইকনমি চফ্ট হৈ ৰ'ল কি এইয়া খজানা পালেনে অভিহাপ যদিহে কওঁ এনে এই খজানাই হ'ল হাপ কেনে লাগিব আপোনালোকৰ তেনেস্থ ইয়াৰ ইম্পেক্ট দুটা ফালৰ পৰা দেখিবলৈ পোৱা যায় প্ৰথম যেতিয়া দেশত নেচাৰেল ৰিচ'ৰ্চেছ অত্যাধিক পোৱা যায় আৰু ইয়াক এক্সপ'ৰ্ট এক্সপ'ৰ্ট কৰা হয় বাকী দেশলৈ মাতলব ফৰেইন ইনভেষ্টমেণ্ট আহিছে দেশত এক্সপ'ৰ্ট বহু বৃদ্ধি হ'ব তেনে নেচাৰেল ৰিচ'ৰ্চৰ পৰা কিন্তু নেডাৰলেণ্ডৰ বাকী ইণ্ডাষ্ট্ৰি যেনে মেনুফেক্সাৰিং ইণ্ডাষ্ট্ৰি এণ্ড লেবাৰ মাৰ্কেট ইত্যাদি ইত্যাদিত ইম্পেক্ট পৰিল মেন পাৱাৰৰ দৰকাৰ মাইনিঙৰ বাবে তেন্তে সেই ছেক্টৰত জব ক্রিয়েট হ'ব বাকী চেক্টৰৰ পৰা মেন পাৱাৰ চিফ্ট হৈ লিথিয়াম চেক্টৰলৈ মাইগ্ৰেইন কৰিব গতিকে লিথিয়াম ছেক্টৰক অধিক গুৰুত্ব আৰু বাকী চেক্টৰৰ ওপৰত বেড ইম্পেক্ট পৰিব ত' ডেটছ দিছ ইজ মতলব যদিহে কোনো দেশত নেচাৰেল ৰিচ'ৰ্চ পোৱা যায় ভৰপূৰ পৰিমাণে আৰু সেই দেশৰ বাকী চেক্টৰ যদি এনা ডেভেলপমেণ্ট নহয় তেন্তে কম্পিট কৰাত অসমৰ্থ হ'ব সেই ডিচকভাৰ্ড নেচাৰেল ছেক্টৰৰ সৈতে আৰু ভাগ্যৰেখা শ্ল'পিং ডাউন হ'বগৈ এয়াই নেডাৰলেণ্ডত প্ৰমাণ হ'ল এডিচনেলি মাইনিং চেক্টৰ চেক্টৰত বহু স্কিল ইণ্টেঞ্চিভ নলেজৰ বেছি দৰকাৰ নাই মাত্ৰ খোদাই আৰু পোতাই স্কিল লাগে যিবিলাকে মাইনিং চেক্টৰত কাৰ্যৰত হৈ ৱেল এডুকেটেড হোৱাও দৰকাৰ নহয় চ' যেতিয়া বেছি জব ক্ৰিয়েট আৰু ছিফ্ট হ'ব তেন্তে ব্যক্তি বিশেষৰ স্কিল ডেভেলপমেণ্ট আৰু নলেজৰ ওপৰত ইম্পেক্ট হ'ব তাকো লং টাৰ্মছৰ বাবে দেশৰ ইকনমি গ্ৰ'থৰ ক্ষেত্ৰত গল্ফ দেশৰ একজাম্পল দেখা যায় যদি তেওঁলোকে ডাচ ডিচেছ ইজিলি এভইড কৰিলে কিয়নো আৰৱ দেশত বেলেগ ছেক্টৰ নাইকিয়া লিট্ৰেলি আৰৱ দেশসমূহত নিজ কোনো ইকনমি নাই যদিহে তেল চেল নকৰে আৰৱ দেশৰ কাৰেঞ্চি যিমান বৃদ্ধি হ'ব লাগিছিল সেয়া এপ্ৰিচিয়েট হ'ল আৰু বাকী ছেক্টৰত ইম্পেক্ট নাই কিয়নো অইলৰ বাদে আন একোৱেই উপলব্ধ নহয় এনে মৰুভূমিত নৰৱে আকৌ ডাচ ডিচিজৰ পৰা বাচিবলৈ বেলেগ মাৰ্গ উলিয়ালে নেচাৰেল ৰিচ'ৰ্চৰ পৰা অহা ফাণ্ড চৰকাৰে জনতাৰ কল্যাণৰ বাবে ইউজ কৰিলে এনে কৰিবলৈ এক সহজ উপায় হ'ল এক ছভৰেইন ৱেলথ ফাণ্ড লাগে যি এক্সেছ মুদ্ৰা ইনকাম কৰা হ'ব নেচাৰেল ৰিচ'ৰ্চত বিক্ৰী কৰি তাক এক ফাণ্ড একত্ কৰা হওক আৰু তেনে ফাণ্ডক ইউজ কৰা হওক ইকনমিক ডাইভাৰ্চিটি কৰিবলৈ এবাৰ দেশৰ ডেভেলপমেণ্ট দিশত আগবাঢ়ি যাবলৈ নৰৱে আজিৰ দিনত ৱেল্থ ফাণ্ড হ'ল ওৱান পইণ্ট টু ট্ৰিলিয়ন ডলাৰতকৈ অধিক বিশ্বৰ বৃহৎ ছভাৰেন ৱেল্থ ফাণ্ড এক্সেছ মুদ্ৰাক এডুকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ হেল্থ ইত্যাদি ইত্যাদিত স্পেণ্ড কৰা হৈছে ডুবাই আজিৰ দিনত টুৰিজম হাবলৈ পৰিৱৰ্তিত কৰা হৈছে ডুবাইৰ জি ডি পি নাইণ্টি ফাইভ পাৰ্চেণ্ট উপাৰ্জন অইল বেছ নহয় টুৰিজম বেছহে হয় বাট কংগো এণ্ড জিম্বাবুৰ যেনে দেশ য'ত কাপশ্যন আৰু মিছমেনেজমেণ্টৰ বাবে নেচাৰেল ৰিচ'ৰ্ছ এক এনে অৱস্থা কি লংগুৰক মিল গেয়া আঙুৰ গতিকে আপুনি জানেই কংগো আৰু জিম্বাবুৰ দৰেই দেশৰ অৱস্থা ভূখমুৰিত পৰিণত হৈছে পৰ্ত ইয়াততো ভৰপূৰ নেচাৰেল ৰিচ'ৰ্চেছ আপোনাৰ জ্ঞাতৰ বাবে কওঁ কংগোত ছেভেণ্টি ফ'ৰ পাৰ্চেণ্ট কল্প পোৱা যায় তাকো বিশ্ব চবতকৈ অধিক যাক নেকি লিথিয়াম আয়ন বেটেৰীটো প্ৰয়োগ কৰা হয় মাত্ৰ এখন দেশত ইমান অধিক ভেলুৱেবল ৰিচৰ্চেছ কংগুৱে বিচাৰিলে নিজকে এই ধনী দেশলৈ পৰিৱৰ্তিত কৰিব পাৰে নিজক কিন্তু আজিৰ দিনত কংগুৰ প্ৰত্যেক ক্ষেত্ৰত বটম লাইনত পাব টু থাউজেণ্ড ফিফটি চনলৈকে মাইনছ ৱাৰ্ডৰ দ্বাৰা কণ্ট্ৰল কৰা হৈছিল অৰ্থাৎ মাইনিং মাফিয়াৰাজ চলিছিল আজিৰ দিনত মাইনিঙত বাল শ্ৰম ব্যৱহাৰ কৰা হয় চাইল্ড লেবাৰ ৱাইডলি ইউজ কৰা হৈছে কংগুত মাইনিং কৰোঁতে বেচিক স্কিলৰ অভাৱত এনভাইৰণমেণ্ট চতন্যাস কৰা হৈছে লাভান্বিত হোৱা নাই কংগোট অ'ভাৰ অল লেচন ইয়াত বহুত ক্লিয়াৰ যদিও আমি লিথিয়াম ৰিজাৰ্ভ পাইছোঁ আমি তাৰ ওপৰত চৌল ডিপেণ্ডেণ্ট হোৱা উচিত নহ'ব আমি তাক ইউজ কৰিব লাগিব নাগৰিকৰ কল্যাণৰ অৰ্থে এবাৰ দেশৰ ইকনমি ডাইভাৰ্চিফাই কৰিবলৈ আৰু লগতে কাৰাপন আৰু মিছমেনেজমেণ্ট দৰে গম্ভীৰ বিষয়ৰ ওপৰত এক দৃষ্টি ৰখা খুবেই দৰকাৰ চৰকাৰক কিয়নো নেচাৰেল ৰিচৰ্চৰ দৰে প্ৰাকৃতিক প্ৰদত্ত বস্তুৰ ওপৰত যদি কাৰাপন হয় তেন্তে দেশৰ কাৰণে বহু হানিকাৰক হ'ব লগ পাম নেক্সট আৰু এক ইণ্টাৰেষ্টিং ভিডিঅ'ত বহুত বহুত ধন্যবাদ